আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো মৰমী কাশ্যপে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, মিজোৰাম বিধানসভাৰ 40খন আসনৰ বাবে কাইলৈ অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ ব্যাপক প্ৰস্তুতি সম্পূৰ্ণ। কাইলৈ 230খন আসনযুক্ত মধ্যপ্ৰদেশ বিধানসভা নিৰ্বাচনৰো ভোটগ্ৰহণ। 5 আৰু 9 ডিচেম্বৰৰ দুটা পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া ৰাজ্যৰ পঞ্চায়ত নিৰ্বাচনৰ ব্যাপক প্ৰস্তুতিৰ লগতে দল তথা প্ৰাৰ্থীৰ প্ৰচাৰ অভিযান তীৱগতিত অব্যাহত। নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণৰ বাবে আজি নতুন দিল্লীত যুটীয়া সংসদীয় কমিটীৰ গুৰুত্বপূৰ্ণ বৈঠক আৰু স্কুলীয়া শিক্ষাৰ্থীক সকাহ দিয়াৰ উদ্দেশ্যে কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ৰ কেতবোৰ গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ। 40জনীয়া মিজোৰাম বিধানসভাৰ বাবে কাইলৈ অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। ৰাজ্যিক মুখ্য নিৰ্বাচনী বিষয়াই প্ৰকাশ কৰা মতে নিৰ্বাচন নিকা আৰু নিয়াৰিকৈ সম্পন্ন কৰাৰ বাবে নিৰাপত্তা ব্যৱস্থাকে ধৰি সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এই নিৰ্বাচনত 40খন আসনত মুঠ 209গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হৈছে। ৰাজ্যখনৰ মুঠ 770,395গৰাকী ভোটদাতাই তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰিব। এই ভোটদাতাসকলৰ ভিতৰত 334,897গৰাকী মহিলা। ভোটগ্ৰহণত অন্যান্যভাৱে সক্ষম লোকৰ সুবিধা হোৱাকৈ বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি নিৰ্বাচন আয়ুক্তগৰাকীয়ে জনাইছে। আনহাতে ৰাজ্যখনৰ মামিত জিলাত স্থাপন কৰা 15টা অস্থায়ী ভোটগ্ৰহণ কেন্দ্ৰত ত্ৰিপুৰাৰ ব্ৰ শৰণাৰ্থীয়ে ভোটদান কৰিব পৰা ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি তেওঁ কয়। মিজোৰাম বিধানসভাৰ নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত শান্তি শৃংখলা বৰ্তাই ৰখাৰ প্ৰতি লক্ষ্য ৰাখি অসমৰ হাইলাকান্দি জিলাৰ কাটলিচৰা আবকাৰী চক্ৰৰ অধীনৰ সমগ্ৰ অঞ্চলতে কাইলৈ ভোটগ্ৰহণৰ দিনা ড্ৰাই ডে ঘোষণা কৰা হৈছে। কালি বিয়লি 5 বজাৰ পৰা কাৰ্যকৰী হোৱা এই নিৰ্দেশ 28 নৱেম্বৰৰ বিয়লি 5 বজালৈ অব্যাহত থকাৰ লগতে ভোটগণনাৰ দিনাও বলবৎ থাকিব। কাইলৈ মধ্যপ্ৰদেশ বিধানসভাৰ নিৰ্বাচনো অনুষ্ঠিত হ'ব। 230খন আসনযুক্ত মধ্যপ্ৰদেশ বিধানসভা নিৰ্বাচনৰ বাবে বিজেপি, কংগ্ৰেছ, বহুজন সমাজ পাৰ্টী আৰু সমাজবাদী পাৰ্টী, আম আদমী পাৰ্টী আদি দলৰ প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ৰাজ্যখনত এইবাৰৰ নিৰ্বাচনত 5 কোটিতকৈও অধিক লোকে তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰিব। মুখ্য নিৰ্বাচনী বিষয়া ভি এল কান্তাৰাৱাই আকাশবাণীক জনোৱা মতে নিৰ্বাচন মুক্ত আৰু নিকাভাৱে সম্পন্ন কৰাৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণৰূপে সাজু কৰি তোলা হৈছে। অহা 5 আৰু 9 ডিচেম্বৰত দুটা পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া ৰাজ্যৰ পঞ্চায়ত নিৰ্বাচনৰ ব্যাপক প্ৰস্তুতিৰ লগতে দল তথা প্ৰাৰ্থীৰ প্ৰচাৰ অভিযানে তীৱ ৰূপ ধাৰণ কৰিছে। বিভিন্ন ৰাজনৈতিক দলৰ নেতা কৰ্মীৰ লগতে নিৰ্দলীয় প্ৰাৰ্থীসকলে নিৰ্বাচনত জয়ৰ লক্ষ্যৰে ভোটদাতাসকলক আকৰ্ষিত কৰাৰ বাবে প্ৰচাৰ কাৰ্য অব্যাহত ৰাখিছে। প্ৰধান ৰাজনৈতিক দল বিজেপি, অগপ, কংগ্ৰেছৰ লগতে আন আন দলৰ প্ৰাৰ্থীসকলে ৰাজহুৱা সভা অনুষ্ঠিত কৰি অভিযান চলোৱাৰ লগতে ভোটদাতাৰ ঘৰে ঘৰে গৈও প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে। ভাৰতীয় জনতা পাৰ্টীৰ হৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি শিৱসাগৰৰ সাপেখাতি আৰু মৰিয়নীত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি কয় যে অসমক পৃথিৱীৰ ভিতৰত এখন শক্তিশালী ৰাজ্য হিচাপে গঢ় দিয়াৰ প্ৰয়াস কৰা হৈছে। ৰাজ্য চৰকাৰে খিলঞ্জীয়াৰ মৰ্যাদা ক্ষুণ্ণ হবলৈ নিদিয়ে বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে এনে লক্ষ্যত উপনীত হ'বৰ বাবে তৃণমূল পৰ্যায়ত পঞ্চায়তীৰাজ ব্যৱস্থাক দুৰ্নীতিমুক্ত কৰি উন্নয়নৰ গতি অব্যাহত ৰখাত গুৰুত্ব দিয়া হৈছে। তেওঁ কয় যে ৰাজ্যৰ 68 লাখ পৰিয়াল গ্ৰামাঞ্চলত বাস কৰে আৰু গ্ৰামাঞ্চলৰ এই লোকসকলৰ বাবে বৰ্তমান চৰকাৰৰ 2.5 বছৰৰ কাৰ্যকালত উল্লেখযোগ্য উন্নয়ন সাধন কৰিবলৈ সক্ষম হৈছে। পঞ্চায়তীৰাজ ব্যৱস্থাৰ জৰিয়তে সমাজৰ দুৰ্বল শ্ৰেণীৰ সবলীকৰণৰ বাবে গুৰুত্ব দিয়া হৈছে বুলি তেওঁ কয়। উত্তৰ লক্ষীমপুৰত দলৰ হৈ প্ৰচাৰ চলাই বিত্ত আৰু স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে বিজেপিয়ে প্ৰধানমন্ত্ৰী মোদীৰ নেতৃত্বত কনকলতা মহিলা সবলীকৰণ, বৃদ্ধ পেঞ্চন আঁচনি, ছাত্ৰ ছাত্ৰীৰ বিনামূলীয়া নামভৰ্তি, উজ্জ্বলা যোজনা, অটল অমৃত অভিযান আৰু বিনামূলীয়া শৌচাগাৰ নিৰ্মাণ আদি বিভিন্ন আঁচনিৰ জৰিয়তে জনসাধাৰণৰ, বিশেষকৈ গ্ৰাম্য লোকৰ অৰ্থনীতিৰ উন্নয়নৰ হকে কাম কৰি আহিছে। আনহাতে কংগ্ৰেছ দলৰ হৈ দলৰ অসম ৰাজ্যিক সভাপতি ৰিপুণ বৰা, প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন, বিৰোধী দলপতি দেৱব্ৰত শইকীয়া প্ৰমুখ্যে নেতাসকলে বিভিন্ন অঞ্চলত নিৰ্বাচনী প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিছে। নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণৰ বাবে আজি নতুন দিল্লীত যুটীয়া সংসদীয় সমিতিৰ এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব। বিধেয়কখনৰ সন্দৰ্ভত যুটীয়া সংসদীয় কমিটিৰ একাংশ সদস্যে উত্থাপন কৰা সংশোধনী প্ৰস্তাৱ সম্পৰ্কতো আজি বিতং আলোচনা কৰি চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে। যুটীয়া সংসদীয় কমিটিৰ অধ্যক্ষ ৰাজেন্দ্ৰ আগৰৱালে প্ৰকাশ কৰিছে যে বিধেয়কখনৰ প্ৰতিটো দফা পৰ্যালোচনা কৰি সংসদীয় কমিটিয়ে সিদ্ধান্ত গ্ৰহণ কৰিব। বিধেয়কখনৰ পৰ্যালোচনা কৰি প্ৰয়োজন হলে কিছু অংশ সংশোধন কৰি হলেও বিধেয়কৰ প্ৰতিবেদন প্ৰস্তুত কৰি সংসদত দাখিল কৰা হ'ব বুলি তেওঁ কয়।
11 ডিচেম্বৰৰ পৰা অনুষ্ঠিত হ'বলগীয়া সংসদৰ শীতকালীন অধিৱেশনৰ পূৰ্বে যুটীয়া সংসদীয় সমিতিয়ে এই প্ৰতিবেদন দাখিল কৰিব বুলি তেওঁ কয়। সংসদ ভৱনত অনুষ্ঠিত হ'বলগীয়া আজিৰ এই বৈঠকত উপস্থিত থাকিবৰ বাবে যুটীয়া সংসদীয় কমিটীৰ মুঠ 30গৰাকী সদস্যৰ আটাইলৈ পত্ৰ প্ৰেৰণ কৰা হৈছে। নিৰ্বাচন আয়ুক্ত সুনীল অৰোৰা দেশৰ পৰৱৰ্তী মুখ্য নিৰ্বাচন আয়ুক্ত হ'ব। অহা 2 ডিচেম্বৰত তেওঁ বিদায়ী মুখ্য নিৰ্বাচন আয়ুক্ত অ'পি ৰাৱটৰ স্থলাভিষিক্ত হ'ব। মুখ্য নিৰ্বাচন আয়ুক্ত অ'পি ৰাৱটৰ অৱসৰ গ্ৰহণৰ পৰিপ্ৰেক্ষিতত 2 ডিচেম্বৰত 1980 চনৰ ৰাজস্থান কেডাৰৰ ভাৰতীয় প্ৰশাসনীয় সেৱাৰ বিষয়া সুনীল অৰোৰাই দায়িত্বভাৰ গ্ৰহণ কৰিব। কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ে স্কুলীয়া শিক্ষাৰ্থীসকলক সকাহ দিয়াৰ উদ্দেশ্যে কেতবোৰ গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে। সেই অনুসৰি শিক্ষাৰ্থীক মাত্ৰাধিক ওজনৰ কিতাপৰ বেগ আৰু হোমৱৰ্ক দিয়াৰ ক্ষেত্ৰত বিশেষ নিৰ্দেশনা জাৰি কৰিছে। এই নিৰ্দেশনাত মন্ত্ৰালয়ে প্ৰথম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈকে কিতাপৰ বেগৰ ওজন সম্পৰ্কে বিদ্যালয়সমূহক নিৰ্ধাৰণ কৰি দিছে। প্ৰথম আৰু দ্বিতীয় শ্ৰেণীত অধ্যয়ন কৰা ছাত্ৰ ছাত্ৰীৰ বেগৰ ওজন 1.5 কিলোগ্ৰামৰ অধিক হ'ব নালাগিব আৰু তেওঁলোকক বিদ্যালয়সমূহে হোমৱৰ্ক দিব নোৱাৰিব। সেইদৰে দশম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বেগৰ ওজন 5 কিলোগ্ৰামৰ ভিতৰত থাকিব লাগিব। এই নিৰ্দেশ অমান্য কৰিলে সংশ্লিষ্ট বিদ্যালয়ৰ বিৰুদ্ধে আইনগত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি মন্ত্ৰালয়ে স্পষ্ট কৰি দিছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি এক চমু অৱলোকন সংগীতা শৰ্মাৰ পৰা। বিভিন্ন গুৰুত্বপূৰ্ণ বাতৰিয়ে আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহত মুখ্য বাতৰিৰ স্থান পাইছে। দৈনিক অসম কাকতে নাগৰিকত্ব সংশোধনী বিধেয়ক সংক্ৰান্তত আজি দিল্লীত অনুষ্ঠিত হ'বলগীয়া যুটীয়া সংসদীয় সমিতিৰ বৈঠক সম্পৰ্কে প্ৰকাশ কৰা মুখ্য বাতৰিৰ শিৰোনাম বিধেয়কৰ সংশোধনী প্ৰস্তাৱৰ আলোচনা আজি। কাকতখনে লগতে অগপ বিজেপিৰ মিত্ৰজোঁটত নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰসংগক লৈ ফাট মেলাৰ এটা বাতৰি, হিমন্তক প্ৰত্যুত্তৰ অগপৰ অসম চুক্তিক লৈ হৈছিল বিজেপিৰ মিত্ৰতা শিৰোনামেৰে প্ৰকাশ কৰিছে। আমাৰ অসম কাকতে সদৌ অসম ছাত্ৰ সন্থাক অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে দিয়া প্ৰতিশ্ৰুতিৰ বাতৰি, সংসদৰ ভিতৰে বাহিৰে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰিব তেলেগু দেশম পাৰ্টীয়ে শিৰোনামেৰে প্ৰকাশ কৰিছে। দৈনিক অগ্ৰদূত কাকতৰ মুখ্য বাতৰিৰ শিৰোনাম প্ৰথম আৰু দ্বিতীয় শ্ৰেণীত হোমৱৰ্ক নিষিদ্ধ, পঞ্চায়তত খহনীয়াৰ উমান পাইছে বিজেপিয়ে, এই শিৰোনাম দৈনিক জনমভূমি কাকতৰ। নিয়মীয়া বাৰ্তা কাকতে ৰাষ্ট্ৰপতি ট্ৰাম্পক পাঠ শিকালে অসমৰ যুৱতীয়ে শিৰোনামেৰে বিশ্বৰ সৰ্বশক্তিমান দেশৰ ৰাষ্ট্ৰপতিৰ বিভ্ৰান্তিকৰ টুইটৰ প্ৰত্যুত্তৰ দি নিশাটোৰ ভিতৰতে অসমৰ আস্থাই বিশ্বজুৰি খলকনি তোলাৰ বাতৰি আজিৰ মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। এই বাতৰিক আজি প্ৰকাশিত প্ৰতিখন কাকতে ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাৰ অন্যতম গুৰুত্বপূৰ্ণ বাতৰিৰ স্থান দিছে। পৰৱৰ্তী বাতৰি শুনক মৰমী কাশ্যপৰ পৰা। ধন্যবাদ সংগীতা। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিৰ বতৰ সম্পৰ্কীয় এটা টুইটৰ প্ৰত্যুত্তৰ দি যোৰহাট জিলাৰ এগৰাকী ছাত্ৰীয়ে বিশ্বজুৰি আলোড়নৰ সৃষ্টি কৰিছে। আমেৰিকাৰ ৰাজধানী ৱাশ্বিংটনৰ তাপমাত্ৰা যোৱা সপ্তাহত 0-2 ডিগ্ৰী তললৈ নমাৰ পাছত দেশখনৰ ৰাষ্ট্ৰপতিগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছিল যে দীঘলীয়া শীত প্ৰৱাহে ৰেকৰ্ড ভাঙি দিব পাৰে, কলৈ গ'ল গোলকীয় উষ্ণতা। ট্ৰাম্পৰ মন্তব্যৰ লগত প্ৰকৃত তথ্যৰ ভুল থকাটো ছচিয়েল মিডিয়াযোগে আঙুলিয়াই দি আস্থা শৰ্মা নামৰ ছাত্ৰীগৰাকীয়ে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ভালেসংখ্যক নাগৰিকৰ লগতে বিশ্বজুৰি বহুতো লোকৰ সমৰ্থন লাভ কৰিবলৈ সক্ষম হয়। আস্থাই বতৰ আৰু জলবায়ু যে একে নহয় সেই সম্পৰ্কে ট্ৰাম্পক যুক্তিৰে বুজাই দিছিল। মিজোৰাম বিধানসভাৰ 40খন আসনৰ বাবে কাইলৈ অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ ব্যাপক প্ৰস্তুতি সম্পূৰ্ণ। কাইলৈ 230খন আসনযুক্ত মধ্যপ্ৰদেশ বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ। 5 আৰু 9 ডিচেম্বৰত 2টা পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া ৰাজ্যৰ পঞ্চায়ত নিৰ্বাচনৰ ব্যাপক প্ৰস্তুতিৰ লগতে দল তথা প্ৰাৰ্থীৰ প্ৰচাৰ অভিযান তীব্ৰ গতিত অব্যাহত। নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণৰ বাবে আজি নতুন দিল্লীত যুটীয়া সংসদীয় সমিতিৰ গুৰুত্বপূৰ্ণ বৈঠক আৰু স্কুলীয়া শিক্ষাৰ্থীক সকাহ দিয়াৰ উদ্দেশ্যে কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ৰ কেতবোৰ গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ।